জীৱনত সকলো মানুহে সফল হবলৈ চেষ্টা কৰে তাৰ কিছুমান মানুহ অকল সফল হয় আৰু বেছিভাগ মানুহ অসফল হয় তাৰ মূল কাৰণটো কি যিসকল মানুহ সফল হয় তেওঁলোকৰ গাত কিবা ঐশ্বৰিক গুণ আছে নেকি বা তেওঁলোকে এনেকুৱা কি কাম কৰে যাৰ বলত তেওঁলোক সফল হয় বা আমাৰ গাত এনেকুৱা কি গুণ নাই যাৰ কাৰণে আমি জীৱনত সফল হ'ব নোৱাৰোঁ আজিৰ ভিডিঅ'ত আমি এনেকুৱা পাঁচটা গুণৰ বিষয়ে কথা পাতিম যি পাঁচটা গুণে এজন মানুহক সফল হোৱাত সহায় কৰে যদি আপোনাৰ গাত এই পাঁচটা গুণ আছে তেতিয়াহ'লে আপুনি জীৱনত এদিন নহয় এদিন সফল হ'বই আৰু যদি আপোনাৰ গাত এই পাঁচটা গুণ নাই তেতিয়াহ'লে এই গুণকেইটা আয়ত্ত কৰাৰ বাবে আপুনি চেষ্টা কৰিব লাগিব চাওঁ আহক এই পাঁচটা গুণনো কি কি যি জীৱনত সফল হোৱাত সহায় কৰে হেল্ল' দোস্ত অসম প্ৰ ইউটিউব চেনেলৰ আন এটা এক্সাইটিং ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ আৰু যদি আপুনি এতিয়াও আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব চ' দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ জীৱনত এজন সফল মানুহ হোৱাৰ বাবে আটাইতকৈ ডাঙৰ গুণটো হৈছে পৰিকল্পনা যিকোনো কাম কৰাৰ আগতে আমি পৰিকল্পনা কৰি কৰিব লাগে যাতে এই কামটোৰ ভৱিষ্যত কি মানে পাঁচ বছৰ পিছত এই কামটোৰ পৰা আমাৰ কি লাভ হ'ব এজন সফল মানুহে কেতিয়াও পৰিকল্পনা অবিহনে কাম আৰম্ভ নকৰে তেওঁ প্ৰথমে পৰিকল্পনা কৰে ইয়াৰ পিছত কাম আৰম্ভ কৰে কিন্তু আমাৰ কি যেতিয়া আমাৰ মন যায় আমি কাম আৰম্ভ কৰি দিওঁ যেতিয়া আমাৰ মন নাযায় কাম আমি বন্ধ কৰি দিওঁ কোনো পৰিকল্পনা নাই কোনো প্লান নাই অকল মনৰ ওপৰত নিৰ্ভৰ কৰি আমি কাম কাজ কৰোঁ সময়ৰ সৎ ব্যৱহাৰ কৰিব লাগে সময়ৰ মূল্য বহুত বেছি সৰু থাকোঁতে আমি পঢ়িছিলোঁ সময়ৰ মূল্য ধন কিন্তু ডাঙৰ হোৱাৰ পিছত এই কথাষাৰৰ মূল্য আমাৰ ওচৰত একেবাৰে নাইকিয়া হৈ গৈছে আমাৰ হাতত ইমান সময় আমি যিকোনো সময়ত যিকোনো কাম কৰিব পাৰোঁ যিকোনো সময়ত যিকোনো মানুহক লগ কৰিব পাৰোঁ মানে আমি 24 hours এভাইলেবল কিন্তু যদি আপুনি এজন সফল মানুহক লগ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁ যিকোনো সময়ত আপোনাৰ লগ নকৰে তেওঁ এটা সময় দিব আৰু সেই সময়মতে তেওঁ আপোনাৰ লগ কৰিব কাৰণ তেওঁ সময়ৰ সৎ ব্যৱহাৰ জানে তেওঁৰ এটা ৰুটিন আছে আৰু সেই ৰুটিন মতে তেওঁ কাম কৰে আমাৰ কোনো ৰুটিন নাই আমি সময়ৰ সৎ ব্যৱহাৰ নাজানো যদি আপুনি এজন সফল মানুহ হ'ব বিচাৰে তেতিয়াহ'লে এখন ৰুটিন বনাই লওক আৰু সময়ৰ সৎ ব্যৱহাৰ কৰক দ্বিতীয় গুণটো হৈছে সপোন দেখা ডাঙৰ ডাঙৰ সপোন দেখা আৰু এনেকুৱা সপোন নেদেখিবা যিবিলাক সপোনে আপোনাক টোপনি যোৱাত সহায় কৰে এনেকুৱা সপোন দেখিবা যিবিলাক সপোনে আপোনাক টোপনি যাব নিদিয়ে আৰু যেতিয়া ডাঙৰ ডাঙৰ সপোন দেখিবা এই সপোনবিলাক বাস্তৱত ৰূপায়িত কৰাৰ বাবে কাম কৰিব লাগিব আৰু যেতিয়া কাম আৰম্ভ কৰি দিবা জীৱনত তেতিয়া অট'মেটিকলি সফল হৈ যাবা যদি ক্লাছ টেনৰ এজন ছাত্ৰই অকল পাছ কৰাৰ জোখাৰে সপোন দেখে তেতিয়াহ'লে তেওঁ বেছি পঢ়া শুনা কৰাৰ দৰকাৰ নাই তেওঁ কমকৈ পঢ়িলেও 30% মাৰ্ক পাই পাছ কৰি ল'ব কিন্তু যদি তেওঁ 7 খনত লেটাৰ পোৱাৰ জোখাৰে সপোন দেখে তেতিয়াহ'লে তেওঁ বেছি পঢ়া শুনা কৰিব লাগিব বেছি পৰিশ্ৰম কৰিব লাগিব আৰু যেতিয়া ৰিজাল্ট আহিব তেতিয়া 7 খনত লেটাৰ নাপালেও 5 খনত লেটাৰ পাব কাৰণ পৰিশ্ৰম কেতিয়াও অথলে নাযায় গতিকে জীৱনত অকল আলু পিটিকাৰে ভাত খোৱাৰ সপোন নেদেখিব কিবা এক্সট্ৰা লাৰ্জ সপোন দেখক তেতিয়াহে আপোনাৰ সপোনটো বাস্তৱায়িত হ'ব আৰু আপুনি এজন সফল মানুহ হ'ব পাৰিব ইয়াৰ পিছৰ গুণটো হৈছে জিম্মাদাৰী অৰ্থাৎ ৰেছপনচিবিলিটি জীৱনত জিম্মাদাৰীৰ পৰা কেতিয়াও পলায়ন নকৰিবা সদায় এজন দায়িত্বশীল ব্যক্তি হৈ থাকিবা এজন সফল মানুহ সদায় দায়িত্বশীল হয় পৃথিৱীত যিমান সফল মানুহ আছে তেওঁলোকে কেতিয়াও তেওঁলোকৰ নিজৰ কৰ্তব্যৰ পৰা পলায়ন নকৰে ইয়াৰ পিছৰ গুণটো হৈছে জীৱনত সদায় নতুন বস্তু শিকাৰ বাবে চেষ্টা কৰিবা শিক্ষাৰ কোনো বয়স নাই যিকোনো বয়সত যিকোনো মানুহে শিক্ষা লাভ কৰিব পাৰে জীৱনত লগ পোৱা সকলো মানুহৰ পৰা কিবা নহয় কিবা এটা শিক্ষা ল'বা যদি এজন মানুহ সমাজে বহুত বেছি সন্মান দিয়ে তেতিয়াহ'লে তেওঁ কিয় সন্মান বেছি দিয়ে ইয়াৰ মূল কাৰণটো কি এই শিক্ষাটো ল'বা যদি কাৰোবাক মানুহে বেয়া পায় তেতিয়াহ'লে তেওঁৰ ওচৰত তেনেকুৱা কি গুণ আছে যাৰ ফলত মানুহে তেওঁক বেয়া পায় যদি এইবিলাক শিক্ষা আয়ত্ত কৰিব পাৰা তেতিয়াহ'লে জীৱনত এজন সফল মানুহ হ'ব পাৰিবা আৰু শেষৰ গুণটো হৈছে অসফলতা অসফলতাৰ পৰা কেতিয়াও ফালৰি কাটি নাথাকিবা সদায় অসফলতাৰ মুখামুখি হ'বা অসফলতা অবিহনে জীৱনত সফলতা লাভ কৰিব নোৱাৰি পৃথিৱীত যিমান সফল মানুহ আছে তেওঁলোকৰ জীৱনৰ আৰম্ভণি প্ৰথমে অসফলতাৰে হৈছিল যিকোনো কামত বিফল হ'লে কাম বন্ধ নকৰিবা চেষ্টা কৰি থাকিবা চেষ্টাৰ অসাধ্য একো নাই মানে এবাৰত নোৱাৰিলে 100 বাৰত কৰিবা অকল মোৰ ভিডিঅ' চাই বা বেলেগৰ মটিভেশ্যনেল ভিডিঅ' চাই যে আপুনি সফল হ'ব তেনে নহয় যেতিয়ালৈকে আপুনি এই গুণবিলাকৰ অধিকাৰী হ'ব নোৱাৰিব তেতিয়ালৈকে আপুনি সফল হ'ব নোৱাৰিব গতিকে প্ৰথমে আপুনি চেষ্টা কৰক এই গুণৰ অধিকাৰী হোৱাৰ বাবে যদি আপুনি এই গুণৰ অধিকাৰী হৈ যায় তেতিয়াহ'লে জীৱনত 100% সফল হ'বই মই গেৰাণ্টি দি কৈছোঁ যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিব যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু যদি মোক আপুনি ছ'চিয়েল মিডিয়াত ফ'ল' কৰিব বিচাৰে তেতিয়াহ'লে ইনষ্টাগ্ৰামৰ লিংক তলত দিয়া আছে তাৰ পৰা গৈ ফ'ল' কৰক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনে আৰু কৈ থাকক জয় আই অসম